ট্ৰান্সফাৰ ইণ্ডিয়া আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিলো সকলো সব ভালে আছে আৰু CSI চাই আছে আজি এখন নতুন গাড়ী আমাৰ ওচৰত আহিছে এখন ভাৰ্না ভাৰ্নাখনৰ মই কিছুমান ইস্যু দেখাইছো কোম্পানীৰ পেইণ্টৰ ইস্যু গাড়ীখনৰ আপোনাৰ 2 years হৈছে কিনা আৰু 2 yearsৰ পাছত এয়া দেখিছে আপোনালোকে ক্লিয়াৰ কোটটো লাহে লাহে উঠি গৈছে অকল এইখিনিতে নহয় এফালেও আছে আপোনাৰ ফেণ্ডাৰতো উঠি আহিছে মই আপোনালোকক দেখাই দিওঁ অলপমান আহক এইখিনি বস্তু উঠি গৈছে সব ফেণ্ডাৰ উঠিছে তো এয়া তো কাস্টমাৰে কৈছে আমাক যে তেওঁ গাড়ী কোটো ডেন্ট হোৱা নাই কোটো একো লাগা নাই কিন্তু 2 বছৰৰ পাছত ক্লিয়াৰ কোটো উঠি গৈছে নিজে তো কাস্টমাৰ আমাৰ লগত আছে তো তেওঁক এবাৰ সুধো যে গাড়ীখনৰ কি প্ৰবলেম হৈছে তেওঁ ভালকে ক'ব আৰু কিয় CSI আহিছে হেতু আমি সুধো এবাৰ তো দাদা কি ইস্যু হৈছে এটো ককছন আপুনি আৰু কেতিয়া পৰা ইস্যুটো হৈছে ইস্যুটো মানে মই মেইনলি গাড়ীখনৰ যেতিয়া প্ৰথমতে কিনিছিলো কিনুতে মই গম পোৱা নাছিলো যে মানে PPF বা সেৰামিক কোটিং কিবা এটা হয় আছে বুলি আৰু 2 years হৈছে গাড়ীখন মোৰ গাড়ীখন আপোনাৰ ফেব্ৰুৱাৰী 5 তাৰিখে 2 years হ'ব ওকে মানে কিনাৰ পিছত যতে আপোনাৰ প্ৰথম ঠিকা আজিলৈকে গাড়ী চলোৱাৰ কোনো এক্সপেৰিয়েন্স নাছিলে স্কেচ কিছুমান হ'ল কিন্তু তাৰ পিছতহে লাহে লাহে গম পালো যে মানে গাড়ীখন প্ৰটেকচন এটা পায় বুলি পোৱাৰ পিছত মই লাহে লাহে আপোনাৰ নেটত গুগলত সাৰ্চ কৰিবলৈ বিচাৰিলো বহুতো পালো কিন্তু মানে কিবা কাৰণত এতিয়া আপোনাৰো মানে মোৰ ভাইটিৰ লগত কিবা চিনাকি বুলি ক'লে তাৰপৰা ইয়াৰ লগতো কথা পাতি মোৰ ভাল লাগিলে মই ভাবিলো মানে CSI গোটেই আপোনালোকৰ হেৰি চোৱাৰ পিছত বোলো নাই CSI তে দিও ইয়াৰ লগত দিও কথা পাতি সেইদিনাখন মই 2 দিন মানৰ আগতে আহি পেলাই ইয়াৰ লগত কথা পাতি চালোহি আৰু ভাল লাগি সেইটো কাৰণে ইয়াতে দিয়ালো তো আপোনাৰ যোনটো কোট উঠি গৈছে এতিয়া কিমান দিন হৈছে উঠা মানে কেতিয়া পৰা উঠিছে বস্তুটো পেইণ্টটো এই পেইণ্টটো মোষ্ট প্ৰবেবলি মোৰ এমাহ মান হ'ল এমাহমানৰ পৰা আপোনাৰ ডেন্ট হোৱা নাই কোটো লগাও নাই কোনেও নিজে উঠি গৈছে ওকে তো এটো কোম্পানীৰ পেইণ্টৰ ইস্যু হয় কাৰণ আপোনাৰ কোনোবাইতো আপোনাৰ হেৰি কৰিলে বেলেগ কথা কোনেও নকৰাকে নিজে এটা মোষ্ট প্ৰবেবলি কোম্পানীয়ে ইস্যু হ'ব লাগিব পেইণ্টৰ তো আপোনাৰ এতিয়া যিমানখিনি এৰিয়া দেখিছো আমি গোটেইখিনি আমি ঠিক কৰিম ধুনিয়াকে পেইন্ট কৰিম ডেন্ট কৰিম তাৰ পিছত PPF টো কৰিম হোপ আপুনি ভাল পাব একদম যোনটো ফাইনাল ৰিজাল্ট তাৰ পিছত আকৌ আপোনাৰ লগত কথা পাতিম যাতে মোক এতিয়া কয় মানুহে মোৰ গাড়ীখন আপোনাৰ ইয়াত দিয়া মেইন উদ্দেশ্যটো হৈছে মানুহে যদি সুধে যে কোড কৰিছে তেতিয়া মোক কৈও ভাল লাগিব CSI কৈছো বুলি কৈও ভাল লাগিব আৰু আমিও হেনেকে যাতে কামটো আপোনাক দিব পাৰো তো কামটো হৈ যোৱাৰ পিছত আকৌ আপোনাক মাতিম যোনদিনাখন আহিব সেইদিনাখন আপোনাৰ লগত আকৌ কথা পাতিম ঠিক আছে ভিডিঅটো চাই থাকক লাষ্টলৈকে এটা ষ্টেপ আমি আপোনাক ভালকে দেখাই আছো
বাংলা খনৰ আৰু এটা নতুন জাগাৰ পৰা ৰিপেইণ্ট মানে পেইণ্টটো ওলাই আহিছে মানে ক্লিয়াৰ কোটটো য'ত আমি পেইণ্ট কৰিছোঁ সেইটোৰ পৰা নাই আমি পেনেলটো চোৱাই নাছিলোঁ নতুন পেনেল চাওঁচোন মানে গাড়ীখনৰ যিহেতু পেইণ্ট আমাৰ হৈ গৈছিলে অলমষ্ট কিন্তু নতুন এটা পেনেলত আৰু পেইণ্ট উঠিছে তো গৈ পেলাই আকৌ এতিয়া চাওঁগৈ কিমানখিনি পেইণ্ট উঠিছে আকৌ কিমানখিনি এতিয়া টাইম লাগিব তো গৈ পেলাই ৱৰ্কশ্বপত চাওঁগৈ পেইণ্টৰ কাম অলমষ্ট কমপ্লিট হৈ গৈছিলে কিন্তু এইটো নতুন পাৰ্ট এটা ওলাইছে য'ত আপোনাৰ ক্লিয়াৰ কোট উঠি আহিছে ক্লিয়াৰ কোট উঠি অহাৰ কাৰণে আমি আকৌ এই পৰ্চনখিনি এতিয়া পেইণ্ট কৰিম কিন্তু আগতে এই বস্তুখিনি নাছিলে ৰিচেণ্টলি আমাৰ ইয়াত থাকোঁতে হৈছে এতিয়া যিহেতু হৈ গৈছে তো আমাৰ এই কামখিনি এক্সট্ৰা হ'ব এতিয়া আৰু টাইম অকণমানো এতিয়া বেছিকৈ লাগিব আৰু মেক্সিমাম এনেকুৱা হয় আমাৰ কেতিয়াবা যেতিয়া আমাৰ পেইণ্টৰ কাম হৈ থাকে তো মেক্সিমাম কেতিয়াবা এনেকুৱা এক্সট্ৰা কাম ওলায় য'ত আমি কাষ্টমাৰৰ লগত কনচাল্ট কৰি আকৌ এইখিনি কাম আগবঢ়াওঁ তো এইখিনি পেইণ্ট হোৱাৰ পাছত এতিয়া আমি PPFত সোমাম ফাইনেলি আৰু চাই থাকক ভিডিঅ'টো লাষ্টলৈকে গাড়ীখনৰ পেইণ্টৰ কামটো হৈ গ'ল পেইণ্টৰ কামটো হোৱাৰ পিছত এতিয়া শ্ব'ৰুম আহিছে শ্ব'ৰুম অহাৰ পিছত এতিয়া ফাৰ্ষ্ট ষ্টেপটো হ'ল আমাৰ পলিচিং কৰাৰ আগতে আমি টেপিং এনেকৈ কৰিম মাস্কিন টেপ এতিয়া ফিট হৈ আছে মাস্কিন টেপৰ পাছতে আমি এতিয়া গাড়ীখন ধুনীয়াকৈ পলিচ কৰিম য'ত আপোনাৰ মাৰ্কছ আছে গাড়ীখনৰ এয়া যদি আপোনালোকে চাই চোৱাৰ মাৰ্কছ এইফালে আহিছে বহুতখিনি জাগাত মাৰ্কছ আছে কাৰণ কি গাড়ীখনৰ 2 years হৈছে তো 2 yearsত বহুত জাগাত অলৰেডি মাৰ্কিং হৈ গৈছে তো সেইখিনি আমি উঠাম এতিয়া উঠাই পেলাই গাড়ীখন PPFত দিম চাই থাকক ভিডিঅ'টো তো এতিয়া গাড়ীখনৰ দেখিছে আপোনালোকে ইয়াত পলিচিং হৈ আছে পলিচিঙত আপোনাৰ যিখিনি আপোনাৰ ছয়েল মাৰ্কছ থাকে সেইখিনি আধা আধি উঠি যায় আৰু অলৰেডি পেইণ্টটোৰ যোনটো ৰিষ্ট'ৰেশ্যন থাকে সেইটো হৈ যায় এতিয়া এইটো প্ৰচেছ খতম হোৱাৰ পাছতে আমি PPFটো ষ্টাৰ্ট কৰিম গাড়ীখনৰ PPFৰ কাম ষ্টাৰ্ট হৈ গৈছে অলৰেডি বনেটত লাগিছে আপোনাৰ দৰ্জা লাগিছে আৰু কেইটামান পাৰ্ট বাকী আছে আৰু PPFৰ কাম খতম হোৱাৰ লগতে মই আপোনালোকক ক'ম কিমান কি প্ৰাইচেছ হৈছে এখনত কিমান কি খৰচা হৈছে গোটেইখিনি মই আপোনালোকক ক'ম ভিডিঅ'ৰ লাষ্টলৈকে চাই থাকক
তো গাড়ীখন ফাইনলি হৈ গ'ল আৰু বহুত ধুনীয়াকৈ কালাৰটো মিলিছে আৰু প্লাছ PPF-ৰ কামখিনি হৈ গৈছে আৰু কাষ্টমাৰ লগত আছে আমাৰ তো তেওঁৰ পৰা ফাৰ্ষ্ট শুনি লওঁ তেওঁ কি কয় তো গাড়ীখনৰ কাম হৈ গ'ল কেনেকুৱা লাগিছে সেইটো কৈ দিয়ক এতিয়া গাড়ীখনটো ফিনিচিংটো ভালেই লাগিছে এতিয়া চলায়ো চাই লওঁ তেতিয়া নেক্সট ছাৰ্ভিচিঙত আহিম তেতিয়ালৈকেতো গম পাই যাম যেনেকৈ এক্সপেক্ট কৰিছিলোঁ একজেক্টলি তেনেকুৱাই পাইছোঁ এতিয়া নিজে এক্সপিৰিয়েঞ্চটো কৰি চাওঁ কেনেকুৱা লাগিব অভাৰঅল চব ঠিকে আছে মানে একজেক্টলি মই একচুৱেলি যিটো এক্সপেক্ট কৰি আছিলোঁ ব্লেক গাড়ী হিচাপে একজেক্টলি সেইটোৱে পাইছোঁ মানে ভাল লাগিছে বাৰু থেংক ইউ ছ' মাছ আকৌ CSI আহিব লাগিব ঠিক আছে